মই বৰ্তমান আছো কটন কলেজৰ কাষেদি যোৱা ৰাস্তাটো কলেজিয়েটৰ সন্মুখেদি যোৱা বাটটোৰ সন্মুখত আছো আৰু সেই আঁতৰত দেখিছে যে সেই কটন কলেজৰ ডাঙৰ বৃহৎ পুৰণি গছজোপা দাঙৰি পৰিছে আৰু লগতে গোটেই ইলেক্ট্ৰিচিটি তহচ নহচ হৈ গৈছে। ইফালে চাওক কেবুলৰ যি ইলেক্ট্ৰিকৰ খুঁটা, আনফালে ইফালে ইলেক্ট্ৰিকৰ খুঁটা সব বাগৰি পৰিছে। মই যদি কওঁ তেতিয়াহ'লে আমি অলপ যাওঁ, এয়া সব ইলেক্ট্ৰিকৰ খুঁটা পাৰ হৈ গৈছে। এয়া কটন কলেজ আৰু এই সন্মুখত সব এয়া ইলেক্ট্ৰিচিটি খুঁটা, এনেকুৱাকৈ আকৌ কটন কলেজতে বাগৰি পৰিছে। আৰু এইজোপা গছ মই যি কৈছিলোঁ, এইজোপা গছ কলেজিয়েট স্কুলৰ সন্মুখত এই গছজোপা বাগৰি পৰিছে। বহু পুৰণি গছ আৰু গছটোৰ একাংশ আহি আকৌ সেই কটন কলেজৰ বিল্ডিঙত আহি পৰিছেহি। একাংশ অলপ বিল্ডিঙৰ এটা চুক পুৰণি যি আপোনাৰ কেণ্টিন আছে সেই কেণ্টিনৰ চুকটো ভাঙি পৰিছে আৰু এয়া গছ বাগৰি পৰিছে। এই বাট চোৱাও বন্ধ এতিয়া বৰ্তমানৰ বাবে, কলেজিয়েট আৰু কটন কলেজৰ মাজৰ ৰাস্তা চোৱা বন্ধ। এইফালে আহি বি এছ এন এল অফিচৰ সন্মুখত আহি লগ হৈহি এই বাটটো বন্ধ। অকণমান যদি ইফাল দি যাওঁগৈ আমি তেতিয়াহ'লে আমি দেখুৱাইছোঁ যে এই বাটো বন্ধ হ'ল কটন কলেজত। প্ৰচণ্ড বেগেৰে বতাহ বলিছে আৰু যে ৰিমলৰ যি আশংকা কৰা হৈছিল, এই কলেজিয়েট স্কুল বন্ধ দিছে, স্কুলৰ বিল্ডিঙৰ ওপৰত শিক্ষয়িত্ৰীসকল আছে আৰু এই বাটচোৱা চব বন্ধ। কটনৰ বাবে এয়াও গছ কাটিব লাগিব, গছ অঁতৰাব লাগিব, ইলেক্ট্ৰিকৰ খুঁটাবোৰ চব ভাঙি পৰিছে, টান খাই গৈছে, দুটামান ইলেক্ট্ৰিকৰ খুঁটা ভাঙিছে। আৰু যিসকলে আৰু আপুনি চাৰিওফালে অকল কেৱল শব্দ, ক'ৰবাত খিৰিকীৰ শব্দ, ক'ৰবাত দৰ্জাৰ শব্দ, টিংপাতৰ শব্দ, বতাহৰ শব্দ আৰু মুটাৰ মাজেদি এইবিলাকে সুৰক্ষিত হৈ আহিছে যিসকলে পাৰিছে। আৰু যিসকল নাই পৰা আকৌ পৃথক ৰাস্তাৰে নিজৰ অফিচ কাৰ্যালয় স্কুললৈ আগবাঢ়ি গৈছে। আপোনালোকক দেখুৱাই যাম গুৱাহাটী ক'ত ক'ত এনেকুৱাকৈ বৃহৎ ক্ষতি হৈছে। বৰ্তমান এয়া কটন কলেজৰ সন্মুখত কটন কলেজৰ ডাঙৰ গছডাল উখন খাই পৰিছে আৰু আহি কটন কলেজৰ বিল্ডিঙত এনেকুৱাকৈ খালি পৰিছে। দুয়োফালেই ক্ষতি হৈছে, স্কুল বন্ধ হ'ল, তো সেইকাৰণে ওলাই গৈছে। আৰু ৰাতিপুৱাৰ ফালৰ পৰা মিউনিচিপেলিটি, জি এম চি সকলো কৰ্ম আৰু এ চি বি বিশেষকৈ এ পি ডি চি এলৰ সকলো কৰ্মচাৰী ৰাতিপুৱাৰ পৰা ওলাই পৰিছে। সকলো ঠাইতে আপুনি দেখিব যুদ্ধ স্তৰত কাম হৈছে। যিমান সোনকালে পাৰি এই যি বাট মত বন্ধ হৈ গৈছে বা বিজুলী ব্যাহত হৈছে সেইখিনি আকৌ যেন পুনৰ স্থাপন কৰিব পাৰি তাতে লাগি পৰিছে।